গুৱাহাটীৰ ৰাজপথত হঠাৎ কমি আহিল চিটি বাছ। বহু সময় অপেক্ষা কৰিলেও পাবলৈ নাই চিটি বাছসমূহ। বাছ আস্থানে আস্থানে যাত্ৰীৰ হাহাকাৰ অৱস্থা। গুৱাহাটীৰ ৰাজপথত এতিয়া কমি আহিছে চিটি বাছৰ সংখ্যা। হঠাৎ যেন মহানগৰীৰ পৰা নাইকিয়া হ'বলৈ ধৰিছে চিটি বাছসমূহ। কি পুৰুষ মহিলা, কি যুৱক যুৱতী, কি ছাত্ৰ ছাত্ৰী, সকলোৱে কেৱল বন্দাপৰ দিছে বাছ আস্থানসমূহত। মই ধৰি লওক আপোনাৰ আধা ঘণ্টামান হ'ল ৰখা, বাছটো একেবাৰে নাই। মই আজি এসপ্তাহৰ পৰা বাছ বহুত কমেই পাই আছোঁ, এখন দুখন আহে, বহুত ভিৰ আহে, তো প্ৰব্লেম হয় তেনেকৈ আৰু। বশিষ্ঠ চাৰিআলি তালৈ যাব বিচাৰিছোঁ, ইমান টাইম ৰখিলোঁ, এতিয়ালৈ গাড়ীয়ে পোৱা নাই এখনো। আপোনাৰ হৈ গ'ল 45 মিনিট মানে হৈ গ'ল ৰাতিপুৱাৰ পৰা। মহানগৰীত আজিৰ দিনটোত কম সংখ্যক চিটি বাছ চলাচল কৰাৰ বাবেই যাত্ৰীসকল সন্মুখীন হৈছে সমস্যাৰ। অফিচ কাছাৰী, স্কুল কলেজ আদিলৈ যোৱাত পলম হৈছে। চৰকাৰে কি কৰিছে একো ক'বই নোৱাৰোঁ, এনেকৈ মানুহৰ প্ৰব্লেমত পৰিছে। অহা যোৱা আমিতো বাছত অহা যোৱা কৰোঁ, তো এনেকৈ বহুত প্ৰব্লেম হৈছে আৰু। চাব লাগে অকণমান চৰকাৰে যে অকণমান সাধাৰণ জনতা অহা যোৱা কৰাত অকণমান প্ৰব্লেম হৈ আছে। ডেইলিতো আমি উবেৰ লৈ লৈ যাব নোৱাৰোঁ ন, কাৰণ উবেৰটো প্ৰাইচটো বঢ়াই দিছে বাছ নোহোৱাৰ কাৰণে। আপোনাৰ 200-400 টকাতে যদি ডেইলি আমি আপ ডাউনে কৰোঁ, এদিনৰ হাজিৰাই নহয় আমাৰ চাকৰিৰ, তো বহুতখিনি অসুবিধা হৈছে আমাক, বৰ্তমান গাড়ী লাগে আৰু। কিন্তু কিয় হঠাৎ গুৱাহাটীত কমি আহিল চিটি বাছ? কিয় ৰাজপথত পাবলৈ নাই চিটি বাছসমূহ? তাৰ উদাহৰণ এয়া। যোৰাবাটত প্ৰশাসন আৰু পৰিবহণ বিভাগে অধিগ্ৰহণ কৰিছে একাংশ বাছ, ট্ৰেভেলাৰ আদি। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে অধিগ্ৰহণ কৰিছে বাছসমূহ, যাৰ বাবে এতিয়া সাধাৰণ যাত্ৰীসকলৰ লগতে ক্ষোভিত হৈ পৰিছে বাছসমূহৰ গৰাকী। আমাৰ মানে কি ৰিকুৱেষ্টন আকৌ দিয়ে যে কামৰূপ গাড়ী হয় বুলি। আপুনি মোৰ এটা ঘৰৰ অ'নাৰ হিচাপেতো মোৰ যোৰহাটৰ আমাৰ ইউনিয়নত মানে গাড়ীখন অলৰেডি দিয়া আছিলেই, অলৰেডি ডিফু ইলেকশ্যন মাৰি আহিছে। কিন্তু আকৌ এতিয়া কৈছে যে না আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ইয়াত যেতিয়া ইয়াতে দিব লাগিব, হেন তেনে কি কথা কৈছে। তেওঁ অসুবিধাটো হয় কাৰণ কেলৈ সেইটো হিচাপত তেওঁলোকে কম্পেনচেশ্যনটো নিদিয়ে নহয়, যিটো বতৰ এতিয়া ৰাতি ৰাত ড্ৰাইভাৰ এনেই মানে থাকিব লাগে, তেওঁলোককতো সেইটো খৰচা নিদিয়ে। ভিডিঅ' জাৰ্ণেলিষ্ট বিনয় কুমাৰ ডেকাৰ সহযোগত ধীৰাজ হাজৰিকা, ৰিপৰ্ট প্ৰতিদিন টাইম।